অশান্ত হব পাৰে বৰুভূমি, পুনৰ সহস্ত্ৰ সংগঠনৰ উপমুকনি। তৎপৰ ৰাজ্যৰ গৃহ বিভাগ আৰু আৰক্ষী। কেইদিনমান পূৰ্বে কোকৰাঝাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল প্ৰাক্তন বিধায়ক হিতেশ বসুমতাৰী, বড়োলেণ্ড ঠিকাদাৰ সন্থাৰ সভাপতি বিক্ৰম দৈমাৰী আৰু বড়োলেণ্ড জনজাতি সুৰক্ষা মঞ্চৰ কাৰ্যকৰী সভাপতি দাওৰাও ডেকফ্ৰেপ নাৰ্জাৰী। হিতেশ বসুমতাৰীৰ ঘৰৰ পৰা এটা M16 ৰাইফল আৰু এটা AK-47 ৰাইফলৰ সৈতে বৃহৎ সংখ্যক গুলী উদ্ধাৰ কৰা বুলি দাবী কৰিছিল আৰক্ষীয়ে। ইতিমধ্যে দাওৰাও ডেকফ্ৰেপ নাৰ্জাৰীক প্ৰেৰণ কৰা হৈছে কাৰাগাৰলৈ। হিতেশ বসুমতাৰী আৰু বিক্ৰম দৈমাৰীক জিম্মাত ৰাখি জেৰা চলাইছে আৰক্ষীয়ে। সমগ্ৰ পৰিস্থিতি বুজ ল'বলৈ কোকৰাঝাৰত উপস্থিত হৈ গৈ আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান জি পি সিঙে ক'লে, বৰুভূমিত সহস্ত্ৰ সংগঠন খোলাৰ চেষ্টা চলিছে। যোৱা একমাহ ধৰি আমি খবৰ পাই আছিলোঁ আমাৰ ইণ্টেলিজেঞ্চ চ'ৰ্চৰ পৰা আৰু গ্ৰাউণ্ড যিখিনি আমাৰ ইনফৰ্মেশ্যন নেটৱৰ্ক আছে যে আমাৰ বড়োভূমিত আকৌ এটা সশস্ত্ৰ সংগঠন বনোৱা এটা চেষ্টা চলি আছে। সেইটোৰ পিছত আমি যথেষ্ট মনিটৰিং কৰিছিলোঁ। মনিটৰিং কৰি আমি কিছুমান মানুহৰ নাম পাইছিলোঁ যিখিনি মানুহে তেনেকুৱা এটা সংগঠনৰ যোজা চলাইছিলে। কিছু আৰ্মছ হয়তো দিছিলে আৰু কিছু আৰ্মছ দিয়াৰ প্ৰতিশ্ৰুতি দিছিলে। সেইটোৰ পিছত আমি 6 তাৰিখত সেইটো চাৰ্চ কৰিছিলোঁ। চাৰ্চৰ পিছত আপোনালোকে সেইটো জানে যে কেনেকৈ আৰ্মছ ৰিকভাৰ হৈছে। 2021ত NLFB নামৰ এটা সংগঠন জন্ম হৈছিল বড়োভূমিত। তেতিয়া এখন স্কৰপিঅ'ত উদ্ধাৰ হৈছিল বন্দুক। সেয়াও হিতেশ বসুমতাৰীয়ে NLFBক যোগান ধৰাৰ তথ্য পাইছিল আৰক্ষীয়ে। এই দাবী জি পি সিঙৰ। কেছৰ তদন্ত অসম পুলিচ কৰিছিলে আৰু তাৰপিছত NIAয়ে কৰিছিলে। সেই সময়তো এভিডেন্স ওলাইছিলে। মই খবৰ ওলোৱা বুলি কথা কোৱা নাই, এভিডেন্স ওলাইছিলে। যিটো এভিডেন্সৰ মতে এই NLFB বোলা যিটো সংগঠন তেতিয়া গঠিত হৈছিলে, NLFBক যিটো হাতিয়াৰ দিয়া হৈছিলে এইটো হিতেশ বসুমতাৰীৰ পৰা যোগাইছিলে। আৰু এইটো এভিডেন্স আছে আৰু এই গোটেই এভিডেন্সটো ৰেকৰ্ডত আছে। বড়োভূমিক পুনৰ অশান্ত কৰিবলৈ সশস্ত্ৰ সংগঠন জন্ম দিয়াৰ তথ্য লাভ কৰিছে চোৰাংচোৱাই, যাৰ বাবে অধিক সতৰ্ক হৈছে ৰাজ্যৰ গৃহ বিভাগ তথা অসম আৰক্ষী। শান্তিৰ হকে এই কেছটো আমি NIAৰ পৰা ঘূৰাই আনিছিলোঁ আৰু আমি তেতিয়া ভাবিছিলোঁ যে এতিয়া সেইটোৰ পিছত আৰু নেক্সট টাইম বড়োভূমিত তেনেকুৱা আৰ্মড অৰ্গেনাইজেশ্যনৰ কথাটো নোলাব। কিন্তু আকৌ যিটোকে এনেকুৱা এটা কথা ওলাইছে তেতিয়া আমি এতিয়া যিটো একশ্যন লৈছোঁ এইটো আপোনালোকৰ সন্মুখত আছে। প্লাছ আমি সেইটো কেছত যিখিনি এভিডেন্স তেতিয়া ওলাইছিলে সেইটো আমি আকৌ ৰিভিজিট কৰিছোঁ। আৰু ভিডিঅ' জাৰ্নেলিষ্ট দানচৌৰাং বসুমতাৰীৰ সৈতে কোকৰাঝাৰৰ পৰা ৰবিৰাম বৰগোহাঁইৰ ৰিপৰ্ট NKTV।